Hello everyone, আপোনাৰ সকলোকে মোৰ চেনেল Pakghar and lifestyle লৈ স্বাগতম জনাইছো য'ত আপোনালোকে কুকিং ভিডিও লগতে লাইফষ্টাইল ৰিলেটেড ভিডিও পাব। আপোনালোকে বাৰু মুলি পৰঠা খাই ভাল পায় নেকি? কিন্তু বনাওতে দিগদাৰ হয় বা বেলিবলৈও অশান্তি পায় নেকি? তেনেহলে আজি ভিডিওটোত মই এটা টিপস দিম যোন কেইটা ফলো কৰিলে আপোনালোকে নিজেই সহজতে ঘৰতে বনাই মুলি পৰঠা খাব পাৰিব। তেনেহলে আহক বনাবলৈ ষ্টাৰ্ট কৰো। এয়া মই বগা মুলি লৈছো, আপোনালোকে গুলপীয়াটো ল'ব পাৰে, একো নাই। ফাৰ্ষ্টত মই ৰুকনি এখনত কদুখচ কৰি লৈছো, তাৰ পিছত নিমখ সানি অলপ সময় কাৰণে থৈ দিছো যাতে মুলিৰ পৰা পানীখিনি ওলাই যায়। এইটো ষ্টেপ কিন্তু কেতিয়াও স্কিপ নকৰিব, নহলে পৰাঠা ভাল নবনিব। তাৰ পিছত হাতেৰে যিমান পাৰে ভালকৈ মুলিৰ পৰা পানী চেপি উলিয়াই পেলাব। আৰু এয়া মই আটাখিনিও মঠি ললো। আটাখিনি নৰ্মেল যেনেকৈ ৰুটি কাৰণে ৰেডি কৰে তেনেকৈ মঠি ল'ব। খালি আটাটো নৰ্মেল ৰুটিতকৈ অকণমান টানকৈ মঠিব। আৰু ফিলিংছৰ কাৰণে এয়া মই ধনিয়া লৈছো, পিঁয়াজ, আদা আৰু জলকীয়া আপোনালোকে যিমান মিহিকৈ কুটিব পাৰে কুটি ল'ব। মই লাষ্টত চপাৰত আৰু মিহি কৰি ল'লো আৰু আদা পৰিমাণটো অলপমান বেছিকৈ দিব। আৰু এয়া চব মুলিখিনিত মই এয়া হালধি দিছো, অকণমান কালাৰৰ কাৰণে কাশ্মীৰী লাল মিৰ্চটো দি দিছো, সেইটো অপচনেল হয়। আৰু এয়া অকণমান আমচুৰ পাউডাৰ দিছো, এইটো অপচনেল হয় কিন্তু দিলে খাবলৈ ভাল লাগিব। আৰু এয়া অকণমান আজৱাইন এইদৰে হাতেৰে অকণমান ঘঁহি পাই গুড়ি কৰি দি দিব। আৰু এয়া চব আমি যে কুটি ৰখা পিঁয়াজ, আদা, জলকীয়া, ধনিয়া পাত এইখিনি দি দিছো। এয়া আপোনালোকে যদি হাতেৰে ভালকৈ মিহিকৈ কুটিব পাৰে তেনেহ'লে তেনেকৈও দি দিব পাৰে। মই অকণমান গোটা হৈ থকা দেখি আকৌ চপাৰত মিহিকৈ কুটি ল'লো। এতিয়া এইখিনি দিয়াৰ পিছত এয়া অকণমান নিমখ দি দিছো। এতিয়া হাতেৰে ভালকৈ মছলাখিনি সানি লওঁ। আৰু এয়া চব একেবাৰে গোটা হৈ থাকিবলৈ নিদিব, হাতেৰে ভালকৈ সানি ল'ব যাতে মছলাখিনি চবতে ধুনীয়াকৈ লাগি যায়। আৰু বাছ এয়া আমাৰ ফিলিংছখিনি ৰেডি হ'লেই এইখিনি আমি এতিয়া ছাইডত থৈ পাই পৰাঠাখন বেলি লওঁ আহক। আৰু এয়া চব মই নৰ্মেল ৰুটি লাডুতকৈ অকণমান পৰাঠাৰ কাৰণে লাডুটো অকণমান ডাঙৰকৈ লৈছোঁ। আৰু ইয়াত আপোনালোকে শ্বেপটো নিজৰ মতে দিব পাৰে, গোল কৰোঁ বুলি ক'লে গোলকৈও বনাব পাৰে, কিন্তু মই আজি ট্ৰাইংগল শ্বেপত বনাইছোঁ। আৰু এইদৰে প্ৰথমতে মই গোলকৈ ৰুটি নিচিনাকৈ বেলি লৈছোঁ। আৰু বেলি লোৱাৰ পিছত ইয়াৰ মাজত যিমান মন যায় সিমান ফিলিংছ ভৰাই লওক, অকণমান সৰহকৈ দিব তেতিয়া খাই বেছি ভাল লাগে। আৰু চব এইদৰে বেলি লোৱাৰ পিছত ইয়াৰ মাজত ফিলিংছখিনি ভৰাই দিয়ক। আৰু চাইডে এয়া মই ট্ৰাইংগলৰ শ্বেপ দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ৰাউণ্ড শ্বেপো দিব পাৰে। যদি ৰাউণ্ড শ্বেপ দিম বুলি ভাবিছে তেনেহ'লে জাষ্ট আপোনালোকে এনেকৈ মাজত ভৰাব, যেনেকৈ ম'ম'জ বনোৱাৰ দৰে তাক পেক কৰি ল'ব। তাৰপিছত হালকা হাতেৰে তাক বেলি ল'ব, খালি অকণমান ভালকৈ আটাৰে ডাষ্টিং কৰি ল'ব। আৰু ইয়াৰ মুলি পৰঠা এয়া আপোনালোকে দেখিবলৈ পাইছে, মোৰ কোনো ধৰণৰ পানী ওলোৱা নাই আৰু মোৰ বেলিবলৈও অসুবিধা হোৱা নাই। গতিকে আপোনালোকে মই দেখুওৱাৰ দৰে বেলিলে আপোনালোকৰো কোনো ধৰণৰ দিগদাৰ নহয়। এয়া মই এখন বেলি দেখুৱাই দিছোঁ। As the chemicals they take us higher, the night's young and it's just begun as she puts her hand in mine. We wanna chase the night, wanna dance to the light, pull the stars from the sky, just two hearts running. আৰু এইফালে আমাৰ টাৱাও গৰম হৈ গ'ল। এয়া মই প্ৰথমতে দুই চাইডে ভালকৈ সেকি লৈছোঁ। এয়া দুই চাইডে সেকা পিছতহে মই তেল লগাইছোঁ। আপোনালোকে ঘিউ লগাব পাৰে, মই ঘি ইউজ কৰা নাই, মই ৰিফাইন অইলে ইউজ কৰিছোঁ। সেইটো আপোনালোকৰ ওপৰত কথা, আপোনালোকে যি ইচ্ছা কৰে সেইটোৱে লগাব পাৰে। আৰু এইদৰে কৰাৰ পিছত এয়া চব অকণমান হাতাখনে হেঁচিও দিব। আৰু বাছ আমাৰ মুলি পৰঠা ৰেডি। এয়া আপোনালোকে আচাৰ বা চাটনিৰ লগতো খাব পাৰে, খাই বৰ ভাল লাগে। তেনেহ'লে
আজিলৈ আহো ৰেচিপিটো যদি ভাল পালে তেনেহলে লাইক, শেয়াৰ এণ্ড সাবস্ক্ৰাইব মাই চেনেল। Thank you for watching.